শাওনৰ মেটমৰা পথাৰত এতিয়া যেন ব্যস্ততাৰ অন্ত নাই কৃষকসকলৰ, ব্যতিক্ৰম নহয় জামুগুৰি হাটৰ জীয়াভৰলী কন্যকা বহুমুখী কৃষিপাম। কন্যকাৰ অধ্যক্ষ বিধায়ক পদ্ম হাজৰিকাই সম্পূৰ্ণ মাংগলিক পৰম্পৰাৰে মূৰত জাপি পিন্ধি পথাৰত নামি প্ৰায় শতাধিক ৰোৱনীৰ সৈতে আজি ভূঁই ৰোৱা পৰ্ব আৰম্ভ কৰে। নাচি বাগি বিহু গাই আনন্দ ফূৰ্তিৰ মাজেৰে আজি 500 বিঘাৰো অধিক ভূমিত আৰম্ভ কৰে এই ভূঁই ৰোৱা কাৰ্য। কন্যকাৰ এই বৃহৎ ভূমিৰাশিত কুনকুনি জহা, কলা জহা, ভোগ জহা, মেম জহা, সল্পনাকে ধৰি বিভিন্ন প্ৰজাতিৰ জহা ধান ৰোপণেৰে গ্ৰামাঞ্চলৰ পৰা হেৰাই যোৱা ধানৰ বীজক সংৰক্ষণ কৰাৰ প্ৰয়াস এইদৰেই হাতত লয় বিধায়ক পদ্ম হাজৰিকাই। কেইবা শতাধিক ৰোৱনীক লগত লৈ ভূঁই ৰোপণ কৰি বিধায়ক হাজৰিকাই কয়, অসমীয়া সংস্কৃতি ঐতিহ্য পৰম্পৰা ৰক্ষাত কন্যকা কৃষিপামে পূৰ্বৰ পৰাই প্ৰচেষ্টা হাতত লৈ আহিছে আৰু তাৰ ব্যতিক্ৰম নহয় এই ভূঁই ৰোৱা কাৰ্যও। আজিও ভূঁই ৰোৱা স্থানৰ পৰাই বিধায়ক হাজৰিকাই চহা অসমীয়াক মাদাৰ্ছ ডে, ফাদাৰ্ছ ডে, ভেলেণ্টাইন ডে, ডটাৰ্ছ ডে আদি বেপেৰুৱা সংস্কৃতি পৰিহাৰ কৰি জাতীয় চেতনাৰে উদ্বুদ্ধ হৈ জাতীয় সংস্কৃতি ৰক্ষাত মনোনিৱেশ কৰিবলৈ সকলো পক্ষক আহ্বান জনায়। বৰ্তমান চৰকাৰে কৃষকৰ ধানৰ উচিত মূল্য দিবৰ কাৰণে, সৰিয়হৰ উচিত মূল্য দিবৰ কাৰণে, মাকৈ উচিত মূল্য দিবৰ কাৰণে যি এক সিদ্ধান্ত লৈ কাৰ্যকৰী কৰিছে, ই কৃষকক প্ৰেৰণা দিছে আৰু সেইকাৰণে কন্যকা ভৰলীপৰীয়া বহুমুখী পামে আমি এই পদক্ষেপ গ্ৰহণ কৰিছোঁ যে কেনিও যাতে মাটি আমাৰ এনেই নাথাকে, চনে পৰি নাথাকে, হোলা চোলা যি য'ত আছে সকলোৱে যাতে আমি ধান খেতি কৰিব পাৰোঁ, তাৰ কাৰণে আমি 200ৰ ওপৰত আজি শিপিনীক লৈ পেলাই কেনেধৰণে কৃষকক লৈ পেলাই আমি কঠীয়া উঠাই পেলাই আমাৰ কন্যকা পৰিয়ালে সকলো কামত লাগি গৈছে যে আমি আমাৰ পৰম্পৰাগত ৰীতি নীতি মতে খেতি পথাৰ, এতিয়া আমাৰ ট্ৰেক্টৰেতো হাল বাওঁ, আগৰ গৰুহাল আছিলে, এতিয়া আলি দিয়া মেচিনো আহিছে, খালি ৰোৱনী, গতিকে ৰোৱনীত আমাৰ মানুহে ধান ৰুবলৈ ক'ৰবাত ক'ৰবাত পাহৰি গৈছে। মই নতুন প্ৰজন্মক এইটোৱে আহ্বান জনাইছোঁ যে আমাৰ ঐতিহ্য পৰম্পৰা এইবিলাক আমি ৰক্ষা কৰিব লাগিব, আমাৰ ধান ৰুবলৈ কাম কৰিবলৈ লাজ পোৱা পৰিৱেশ থাকিব নালাগিব, আমাৰ গাঁৱৰ মহিলা আহি কেনেকৈ আনন্দমুখ পৰিৱেশত গীতে মাতে কেনেকৈ সহযোগিতা কৰিছে, ইয়াতকৈ আনন্দ আৰু কি হ'ব পাৰে যে কৰ্মমুখী হৈছে মানুহখিনি। কৰ্মমুখী কৰাৰ উদ্দেশ্য আমাৰ পথাৰ আৰু বজাৰ দখল কৰাই ভৰলীপৰীয়া কন্যকা বহুমুখী পামৰ উদ্দেশ্য যে কৰ্ম সংস্কৃতিৰ যাত্ৰাটো শক্তিশালী কৰি উৎপাদনমুখী আমি পদক্ষেপটো সফল কৰি পেলাই আমি যাতে বজাৰ দখল কৰিব পাৰোঁ, গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰিব পাৰোঁ, তাৰ কাৰণে আমাৰ অঞ্চলত আমি বোকাই পানীয়ে মাটিৰ লগত মিলি যাবলৈ ওলাইছোঁ আৰু ভৰলীপৰীয়া কন্যকা বহুমুখী পামে এই গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰিবৰ কাৰণে মাছ মাংস গাখীৰ উৎপাদনৰ উপৰিও কৃষিকৰ্মৰ জৰিয়তে আমি যিখিনি কৰিব পাৰোঁ তাৰ কাৰণে আমি আগবাঢ়িছোঁ। চাওক আমাৰ কলা জহা, কুনকুনি জহা, আমাৰ কোমল চাউল, বৰা চাউল আমাৰতো বজাৰলৈ মেলি দিয়া হৈছে। এতিয়া গুৱাহাটীত আপোনালোকে, তেজপুৰত, নগাঁৱত, আমি বিশ্বনাথ চাৰিআলিত সকলোতে আমাৰ পেকেজিং, সেই কন্যকাৰ চাউলৰ পেকেট, কন্যকাৰ তেলৰ, আমি খাটি সৰিয়হৰ তেলৰ কেনেকৈ কৰিছোঁ, কন্যকা আমি বিভিন্ন প্ৰডাক্ট এতিয়া বজাৰলৈ আমি মেলি দিছোঁ আৰু কিমান ল'ৰা ছোৱালী আমি আচলতে তাতে জড়িত কৰিবলৈ সক্ষম হৈছোঁ যে স্বনিৰ্ভৰশীলৰ যিটো যাত্ৰা, আমি ল'ৰা ছোৱালী যাতে বহিৰাজ্যত গৈ হাবু দাবু খাব নালাগে, আমাৰ মাটিত পৰিয়ালৰ লগত থাকি যাতে পেটৰ ভাত মোকলাব পাৰে তাৰ লক্ষ্যৰে আমি আগবাঢ়িছোঁ। গতিকে আমি ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু আপোনালোকৰ ইতিবাচক প্ৰচাৰে আমাক যথেষ্ট সাহস আৰু প্ৰেৰণা দিছে যে সংবাদ মাধ্যমেও যিখিনি ইতিবাচক প্ৰচাৰ কৰিছে যে কন্যকা পৰিয়ালে আমি ইয়াৰ পৰা ইনস্পায়াৰ হৈছোঁ যে আমি আৰু কাম কৰিবৰ কাৰণে, আৰু মানুহ সংগঠিত কৰিবৰ কাৰণে আচলতে আমি সাহস পাইছোঁ। জামুগুৰি হাটৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।